নমস্কার, মই মুন্মিয়ে। মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে আৰু ভালে কুশলে থাকক, তাকে কামনা কৰিছোঁ। আৰু এফালে এইজন আমাৰ আজ উঠি গ'ল, আজি অকণমান কমকৈ শুলে। সি আনকালে কি হয়, তাক 10:30-11:00 যদি শুৱাই দিওঁ, 1:30-1:30 উঠে। এতিয়া হৈছে 12:30 আৰু অকণমান সোনকালে উঠি গ'ল। কাৰণ এটাই, মানে কি, মই যিডোখৰ জেগাত শুই আছিল তাৰ পৰা টানি লৈ গ'লোঁ পৰিব বুলি, সেইবাবে সি উঠি গ'ল। শুৱাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু নহ'লে। আৰু অ' কি, আজি তাতে মাও নাই, মা যোৱাকালি ঘৰলৈ গ'ল আৰু আমিও গৈছিলোঁ, থৈ আহিলোঁ। আৰু আজি আহিম বুলি কৈছিলে, মই ৰাতিপুৱাই ফোন কৰিলোঁ যে বতৰটো বেয়া, আজি আহিব নালাগে। আৰু এটা কথা, কেতিয়াবা বেয়াও লাগে, কিমাননো ৰখি থাকিব ইয়াকে বা মোকে, তেনেকুৱা হয়। তেওঁ অকণমান ঘৰলৈ যাবলৈ মন যায় বা তাতে গাঁৱত লগৰীয়া আছে, বৰমাহঁত আছে, তেওঁলোকৰ লগত থাকিবলৈ ইচ্ছা কৰে, সেইবাবে। অনু পৰি যাবাচ, ইমান উৎপাত, এক ছেকেণ্ডো ৰখি নাথাকে। তললৈ নামি যাবা নেকি? আহা, মই নমাই দিম, আহা। আৰু ই যাব তললৈ, তললৈ মানে কি আৰু, বিচনাৰ তললৈ। অঁ, এতিয়া কাম কৰিবগৈ মানে সি গৈ। বহুত কাম থাকে তাৰ, সাংঘাতিক ধৰণৰ কাম কিছুমান থাকে আজিকালি। আকৌ উঠিলে, আকৌ নুঠে, আকৌ নুঠে, আকৌ নুঠে, এয়া আকৌ উঠিবলৈ ট্ৰাই কৰিছে ই। মানে এতিয়া অকণমান অকণমান উঠিব পাৰিছে আৰু নামিব পাৰিছে, হ'লেও ভয় লাগে, ধৰি দিওঁ, তেনেকুৱা হয়। আৰু মাৰ কথা কৈ আছিলোঁ, সেয়ে যদি মা আহিব নোৱাৰিলেহেঁতেন তেতিয়াও মই ৰাজক চাবলগীয়া হ'লহেঁতেন, বা ল'ৰা ছোৱালী তুলিবই লাগিব নহয় জানো। সেইবাবে ভাবিলোঁ, ৰাতিপুৱাই ক'লোঁ যে নালাগে আজি আহিব, তেওঁ ওলাইছিলে, আজি আহিব নালাগে দিয়ক, কিমাননো ৰখি থাকিব আমাক আপুনি হ'ল বুলি, তেনেকৈ বুলি ক'লোঁ। আৰু আজি নাহে, কাইলৈ আহে নাহে নাজানো, কিন্তু চেষ্টা কৰিম যিমানখিনি পাৰোঁ ৰাজক চাবলৈ বা নিজৰ কামখিনি। মোৰ ইভাগে একো নাই, মই কাম কৰি ভাল পাওঁ, বহুত বেছি ভাল পাওঁ। কিন্তু এতিয়া যিহেতু ই ডাঙৰ হৈছে, অকণমান বহুত বদমাছি, বেলেগ ধৰণৰ কিছুমান বদমাছি, মানে যিবিলাক কৰে, মানে আমি খুব সাৱধানে থাকিব লাগে। ধৰক মই কিবা ভিটামিন এটা খাই আছোঁ, খোৱা দেখিলে সি ঘপককৈ সেইটো লৈ এনেকৈ খাই দেখায়। মানে আমি যেনেকৈ কৰোঁ, যিবিলাক কাম কৰোঁ, সিহঁতে খুব অনুকৰণ কৰে সেইবিলাক। আৰু মই গাগুল যেনেকৈ কৰোঁ তেনেকৈ সি কৰি দেখায়, বা য়োগা কৰোঁ দেখাবলৈ ক'লে ধুনীয়াকৈ কৰি দেখায়, সেইবিলাক আৰু আচলতে আমি কৰা দেখিলে সিহঁতে কৰি যায়। যিবিলাক কাম আমি ধৰক দেখুৱাই যাওঁ বা আমি কৰা দেখিবলৈ পায়। এতিয়া মই কিটচেনত কি হয়, সি চাগে মোক ভাত বনোৱা, শাক বনোৱা এইবিলাক দেখি থাকে, সেইবাবে এনি টাইম কিটচেনত চাকনি লাগে, কুকাৰ লাগে। আপুনি আপোনালোকে আচৰিত খাব, সাংঘাতিক ধৰণে সেইবিলাকত আমনি কৰে। খেলনা ধেই, মানে সাংঘাতিক একগালমান খেলনাই আছে, মানে এটা বাস্কেটত একগাল গোটাই থৈছোঁ, কিন্তু একোৱে নলয় সি। হেতা, চাকনি, বাতি, মানে যি যি পায়, চচ, ফ্ৰাই পেন, সেইবিলাক লৈ মানে খেলে, তেনেকুৱা হয়। আৰু কেতিয়াবা, এতিয়া মানে এনেকুৱা হৈছে, কেতিয়াবা বুলি নহয়, এতিয়া এই 4 দিনমানৰ পৰা এনেকুৱা হৈছে, ষ্টভটো ওচৰলৈ যায়, লাইটাৰটো মৰা, আমি যেনেকৈ মাৰোঁ মানে তেনেকৈ সি লাইটাৰটো লগাই, এখন চচপেন নিব তাতে পাতে, তেনেকুৱা হয়। মই এতিয়া আগতে ৰেগুলেটৰত বন্ধ কৰি নথওঁ, মানে বন্ধ কৰি থ'লে ৰেগুলেটৰটো বেয়া হৈ যায় যে, খোলা মেলা কৰি থাকিলে ঢিলা হৈ যায়, সেইবাবে কৰা নাছিলোঁ। কিন্তু এতিয়া কি হৈছে, মই একদম খুব ভয় লাগি থাকে, সেইবাবে ৰেগুলেটৰটো বন্ধ কৰি থওঁ। মানে অকস্মাতে যদি খোল খাই থাকে, সি যদি চুইচটো টিপি দিব, মানে খুলি দিব, সেইটো ভাৱ মনলৈ আহি থাকে। সেইটো কাৰণে একদম তলত বন্ধ কৰি থওঁ ৰেগুলেটৰ, তাতে নিদিয়ে, নকৰে দিয়া, একদম। কেনেকুৱা ধৰণৰ বদমাছি কৰে, এই আছক, কেনেকুৱা সাংঘাতিক, মই বেক কেমেৰা কৰি দেখাই দিছোঁ, কৰে। এইবিলাক বাৰু কেনেকৈ কৰিবলৈ দিব পাৰি, এইবিলাক দুষ্ট, হাঁহিছে কেনেকৈ দেখিছে, হাঁহিছে কেনেকৈ, মানে এইটো দিয়া, এইটো চিচি হয় নাই, মই তোমাক কি কৈছিলোঁ, শুন দিয়া। আৰু এনেকুৱাবোৰ বদমাছি কৰিলে খং উঠিব নাই বাৰু, এইবিলাক বদমাছি কৰে। দিয়া, এইটো ভৰিত পিন্ধে, দিয়া, এইটো ভৰিত পিন্ধে, মই পিন্ধো, পিন্ধো, এতিয়া চিঞৰি চিঞৰিছে নাই, পিন্ধো, আইঅ, ইমান ঠাণ্ডা লাগিছে, ঐ, বহুত ঠাণ্ডা লাগিছে, বহুত ঠাণ্ডা লাগিছে। আৰু এটা কথা আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ, পৰামৰ্শ বিচাৰিছোঁ, যিহেতু কণমানি বাচ্ছাবোৰক মহে খায়, মহে খাইছেনে কিহে খালে ধৰিব নোৱাৰিলোঁ, বহুত ডাঙৰ ডাঙৰকৈ চকলা চকল হৈ গৈছিল, দেখাই দিছোঁ মই, এয়া চাওক, এনেকৈ দাগবিলাক ৰৈ গৈছে। আৰু এইবিলাকত কি লগাব পাৰি, মানে দাগবিলাক যোৱাৰ কিবা উপায় আছে নেকি, কিবা মলম আছে নেকি, আপোনালোকে জনাবচোন। এয়া চাওক, এয়া খুব খজুৱাই, সি ৰাতি হ'লে বহুত বেছি বেয়া লাগে, এয়া। আৰু এইবিলাক হৈছে বিহুত যিহেতু ঘৰলৈ গৈছিলোঁ,
তাতে এনেকুৱা ধৰণৰ হ'ল এই দাগ পুৰণা দাগখিনি আৰু এইটো ভৰিটো দুইটা ভৰিতে এইয়া এই দেখো এতিয়া খাইছে চাগে দেই মই দেখাই দিছোঁ শুনো ভৰিটো ওপৰলৈ দিয়া অঁ পেণ্টটো আমাৰ দেহা গুটিটো ন এইফালেও আছে সি খালি ভৰিটো দিব জনা নাই এইয়া চব এইয়া দাগ ৰৈ গৈছে আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ কি কি ব্যৱহাৰ কৰে দাগ যাবৰ বাবে সৰু ল'ৰা ছোৱালীক তাৰ পাছতে আপোনালোকে মহে নাখাবৰ বাবে কি কি ব্যৱহাৰ কৰে মই আগতে ওডোমাছ বুলি এটা ব্যৱহাৰ কৰিছিলোঁ এতিয়া দেউতাকক ক'লোঁ যে ওডোমাছ এটা লৈ আনিবা কিন্তু আনিলে ৰুল অন বুলি মই যিটো ব্যৱহাৰ কৰি নাপাওঁ ব্যৱহাৰ আগতে ধৰক কৰি পোৱা নাই ৰুল অনটো আৰু নোচোৱাকৈ লগাবলৈ খুব বেছি ভয় লাগে মই যিকোনো ক্ষেত্ৰতে অকল ৰাজৰ বুলিয়ে নহয় মোৰো যদি ডক্টৰে কিবা মেডিচিন দিয়ে মেডিচিনটো মই গুগলত প্ৰথমতে গুগলত মই চাই লওঁ আচলতে সাৱধানী মৰণ নাই নহয় জানো তাৰ পাছতহে মই খাওঁ মানুহ মাত্ৰে ভুল ডক্টৰ হ'ল বুলিয়ে যে ভাল বা ভুল নহ'ব কি মানে আছে নহয় জানো আৰু এতিয়া দেউতাকে অনা ৰুল অনটো হৈছে 3 বছৰৰ পৰা লগাব পাৰি বুলি লিখা আছে মই আজি 1 সপ্তাহমানে হ'ল অনা কিন্তু মই ইয়াক ব্যৱহাৰ কৰা নাছিলোঁ আজি ৰাতিপুৱা চালোঁ যে টাইম পাওঁতে দেউতাকক ক'লোঁ যে এইটো 2 বছৰৰ পৰা লগাব পাৰি আৰু ডাঙৰ মানুহ ডাঙৰ যিসকল ডাঙৰ মানুহ আমি আমাৰ বাবেহে এইটো লিখা আছে তেনেকৈ ক'লোঁ আজি ওডোমাছ এটা আনিব কৈছোঁ আৰু বেলেগ কিবা আছে যদি আপোনালোকে জনাবচোন কাৰণ ময়ো অভিজ্ঞ নহয় যিটো ব্যৱহাৰ কৰিছোঁ কৈছোঁ ওডোমাছটো ব্যৱহাৰ কৰিছোঁ আগতে ৰাজৰ বায়েকৰ ক্ষেত্ৰত আৰু এইফালে দেখিছেনে বাৰু ৱাই এটা নহয় হাই কৈ দিয়া অঁ হাই ভৰিটো নেদাঙে অঁ খজাইছে খজুৱাইছে হাই কৈ দিয়া হাই অ' ইমান খজুৱাইছে দেখাই দিছে একদম তাৰ আচলতে কি হয় হাতখন লাগিলে মই এতিয়া পেণ্টটো ওপৰলৈ দি দিলোঁ যে লগা লগে লগে সি খজুৱাই যায় বেয়া লাগি যায় কেতিয়াবা ৰাজ যিহেতু শোৱাৰ পৰা উঠিল তাৰ কিবা এটা খাবলৈ ইচ্ছা যায় সেইবাবে মই শালি চাউলৰ পিঠাগুড়ি এনেদৰে খুন্দি ৰাখোঁ আৰু ইয়াতে অকণমান দৈ দিছোঁ পিঠাগুড়িৰ লগতে দৈ দিছোঁ আৰু অলপমান পানী দি এনেদৰে গুলিম মানে এটা বেটাৰ তৈয়াৰ কৰিম আৰু ইয়াতে অকণমান ৰকছল ব্যৱহাৰ কৰিছোঁ আৰু খুব ধুনীয়াকৈ মই ঘোলটো বনাই লৈছোঁ আৰু এখন ফ্ৰাই পেন পাতি ইয়াতে দি দিছোঁ এনেকৈ আপোনালোকে ইচ্ছা কৰিলে বাটাৰ ঘি দিব পাৰে মই অকণমান মিঠাতেল প্ৰথমখনত দেই মোৰ বাবে মিঠাতেল ব্যৱহাৰ কৰিছোঁ এয়া এয়া দেখিছেনে কিটচেনত কাম কৰিলে মোৰ গতি কি হয় আৰু এয়া অকণমান মিঠাতেল ব্যৱহাৰ কৰিলোঁ মোৰ বাবে যিহেতু আৰু এখন এতিয়া বনাম ৰাজৰ বাবে বৰ বেছি টাইম নালাগে একেবাৰে কম সময়ত হৈ যায় এইখন বনাইছোঁ ৰাজৰ বাবে আৰু এইখনো হৈ গ'ল খুব ধুনীয়াকৈ এখন প্লেটৰ সহায়ত যদি ঢাকি দিয়া হয় খুব কোমল হয় আৰু এতিয়া ৰাজে মই খাই লওঁগৈ তেতিয়াহ'লে আজিলৈ বাই বাই